তো নমস্কাৰ বন্ধুসকল, কেনেকুৱা সকলোৰে ভালে? নিশ্চয় বহুত দিনৰ মূৰত আন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু এই আৰম্ভ কৰিছোঁ এটা চকা সদৃশ খেতিয়কৰ এটা সঁজুলিৰে। আৰু মই উপস্থিত আছোঁ আজি এখন চাপৰিত, আৰু সুন্দৰ খেতি মই আপোনালোকক আজি দেখুৱাবলৈ আহিছোঁ। কাষেদি সুন্দৰ এখন নৈ বৈ গৈছে দেখিছে, জিয়া নদীৰ পৰা ফালৰি কাটি অহা এখন সৰু নদী। আৰু ইয়া কোনো কৃত্ৰিম সাৰ ব্যৱহাৰ নকৰাকৈ খেতি কৰিছে খেতিয়কসকলে। আৰু এখন বেঙেনাৰ খেতি মই আপোনালোকক আৰম্ভণিতে দেখুৱাইছোঁ, আৰু এখন বাঁহেৰে সজা সাঁকোৰে পাৰ হৈ গৈছোঁ এনেদৰে। সৰু জুলিখন লগৰজনে পাৰ হৈ গুচি গ'ল, আৰু এতিয়া মোৰ ভাগ। ময়ো লাহেকৈ পাৰ হৈ গুচি গ'লোঁ এনেদৰে। এনেকৈ পাৰ হোৱাৰ অভ্যাস আছে যিহেতু গাঁৱলীয়া মানুহ আমি, গতিকে সুন্দৰকৈ পাৰ হৈ গ'লোঁ আৰু এখন খেতিয়কৰ খেতি পথাৰলৈ। আৰু বহুত দিনৰ মূৰত এনেকৈ পথাৰৰ মাজত জুপুৰি ঘৰ এটা দেখি ভাল লাগিলে। শৈশৱৰ কিছু সময় এনেকুৱা জুপুৰিতে পাৰ কৰিছিলোঁ। আৰু এয়া ভেন্দি আৰু কচু খেতি সুন্দৰকৈ কৰিছে। প্ৰথমবাৰ এনেকৈ খেতিত আহিছোঁ, বহুত দূৰ খোজকাঢ়িলোঁ চাপৰি জেগা। সোৱণশিৰি নদীৰ পাৰত এয়া জলকীয়াৰ খেতি, আৰু ইয়াক গোবৰ ঢাকি ৰাখিছে ত্ৰিপালেৰে। সম্পূৰ্ণ গোবৰ আৰু খেৰ আদিৰে প্ৰস্তুত কৰিছে তেওঁলোকে সাৰ। আৰু এনেদৰে কিছুমান ভিডিঅ' ক্লিপ লৈ ল'লোঁ আৰু আপোনালোকক দেখুৱাবৰ বাবে ভিডিঅ'টো। আৰু কণ কণ ল'ৰা ছোৱালী কেইজনমানক লগো লগ পালোঁ। আৰু লগৰজনে ইয়াতে অলপ বেঙেনা ছিঙিলে, বেঙেনা আনিবলৈ ঘৰলৈ। তো ময়ো কথা কিছুমান সোধপোছ কৰিলোঁ, কাৰ খেতি কি কথা। লগৰজনৰ সম্পৰ্কীয় বৰদেউতাহঁতৰ খেতি, আৰু তাৰ পৰাই কিছুমান শাক পাচলি উঠাই আনিলোঁ আৰু। তো বন্ধুসকল, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। ভালকৈ দেখুৱাব পৰা নাই তথাপিও, যদি প্ৰথমবাৰ আহিলে মোৰ চেনেললৈ তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই ৰাখিবলৈ নাপাহৰিব বন্ধুসকল। যদি ফেচবুকত চাই আছে তেতিয়াহ'লে ফ'ল' কৰিবলৈ নাপাহৰিব। আৰু এনেদৰে কেইটামান সামগ্ৰী লৈ, সামগ্ৰী মানে কি আৰু, শাক পাচলি কেইটামান গোটালোঁ, ৰঙালাওকে আদি কৰি বেঙেনা, জলকীয়া, ভেন্দি। আৰু উভতিবলৈ সময় হৈছে, বেলিও লহিয়ালে। এনেদৰে আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ। খুব সুন্দৰ এটা প্ৰাকৃতিক দৃশ্য, যিমান সময় তাত কটালোঁ খুব ভাল লাগিলে সময়খিনি পাৰ কৰি। আৰু এমুঠি মৰাপাত লৈ ল'লোঁ, আৰু এনেদৰে আহিলোঁ নদীৰ কাষে কাষে লগৰ কেইজনৰ সৈতে উভতি। আৰু নদীখন ফেনে ফুটুকাৰে বাঢ়িব লৈছিলে, আগদিনাখন অলপ বৰষুণ হৈছিলে চাগে সম্ভৱ। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানেই আছিলে বন্ধুসকল, কেনে পালে জনাব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। থেংক ইউ।